এগৰাকী পুলিচ বিষয়া, নাম অমৰজ্যোতি কাকতি। সংগীত তথা অভিনয়ৰ প্ৰতি আছে তেওঁৰ দুৰ্বলতা। দক্ষিণ কামৰূপৰ বিজয়নগৰ আৰক্ষী চকীৰ এইগৰাকী ভাৰপ্ৰাপ্ত বিষয়া অমৰজ্যোতি কাকতিৰ সামাজিক মাধ্যমত ভাইৰেল হোৱা দুজন বাদ্যযন্ত্ৰ শিল্পীৰ সৈতে আওৰোৱা এটি গান। নয়নর পাহি ধারি কলিজার সাকি জ্বালিলে দীপালি বুকুর গনি জালি ভারতে হাজিলে স্মৃতির দেউল প্রেমর সুরভি ঢালি স্বামী কোতরিলে দেখকো রাখিলে নিজকে দিলে বলি জয় দেউলর হিলত বুলালে সোণর গরিমা বোল আজিও কুলিয়ে কলসি গীত বহি তুলে বিননি রু জয়ানাই জয়ানাই অসমিয়ার স্নেহর জি সতি জয় মতিরা জয়ানাই শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃতাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক। ধন্যবাদ।